ফ্রেন্ড কি খবর ওয়েলকাম টু মাই চ্যানেল আজ মই আকো আপনার মজলা আউটা ইম্পর্টেন্ট ভিডিও লৈছো আজিৰ ভিডিওটো এটা ব্যাড নিউজ ভিডিও কারণ যে সকল কেনে রেবা শ্রীমন্ত হকৰ দেবিন বাসিত ভেল চান্সৰ অধীনৰ জিএনএম ৰ এন্ট্ৰেন্স দিম বুলি ভাবিছিলে এই 14 তারিখে সহিয়তৰ কাৰণে এটা ব্যাড নিউজ যে শ্রীমন্তই এটা পোস্টপন নোটিস প্ৰকাশ কৰিছে যে এক্সাম পিছুৱাইছে সো তাৰে ৰিগার্ডিং আজিৰ ভিডিওটো কারণ যোৱা বছৰৰ নিচিনা এইবাৰো জিএনএমত মানে আন্ডাৰ গভৰ্ণমেণ্টৰ জি এন এমৰ এডমিশ্যনৰ কেনে লাগিছে যেন লাগে ভাবি আছোঁ কাৰণ প্ৰথমে বেড নিউজ যোৱা বছৰতো এনেকুৱা কণ্ডিশ্যন হৈছিলে চ' আজিৰ ভিডিঅ'টো তাৰে ৰিগাৰ্ডিং লৈ আহিছোঁ চ' ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ ফাৰ্ষ্ট অফ অল লাষ্টলৈ চাবা আৰু যোনে যোনে নতুন আছা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু যদি এতিয়া বেল আইকনটো প্ৰেছ কৰা নাই প্লিজ বেল আইকনটো প্ৰেছ কৰি দিবা যাতে নতুন নতুন আপডেটবিলাক পাই থাকা আৰু তোমালোকে মোক কিবা সুধিবলগীয়া থাকিলে মেছেজ কৰিয়ে থাকা ইনষ্টা মোৰ পৌৰাণী 81 বা ফেচবুক পেজ মৌচেছ মেডিকেল গাইড তাতো তোমালোকে ফলো কৰি দিব পাৰা চ' আজিৰ ভিডিঅ'টো মই ক'লোৱে যে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চায়েন্সৰ অফিচিয়েল ৱেবছাইটত জি এন এম এণ্ট্ৰেন্স যি হ'বলগীয়া আছিলে 14 তাৰিখে এণ্ট্ৰেন্স তাৰ এটা পষ্টপন নোটিচ প্ৰকাশ কৰিছে যোৱাকালি আৰু পষ্টপন নোটিচটো প্ৰকাশ কৰাৰ লগে লগে ষ্টুডেণ্টৰ মাজত বহুত হাহাকাৰ লাগি গৈছে কাৰণ যোৱা বছৰৰ যদি কোনোবাই কেনেদৰে মোৰ ভিডিঅ'টো চাই আছা সিহঁতে গম পায় কাৰণ যোৱা বছৰ বহুত বেছিকৈ ষ্টুডেণ্টক টৰ্চাৰ হৈছিলে প্ৰায় এবছৰ দিন এডমিশ্যন হোৱালৈকে এক্সামৰ পিছৰ পৰা এডমিশ্যন হোৱালৈকে এবছৰ দিন কেনেদৰে ৱেইট কৰি আছিলে চ' এইবাৰো তেনেকুৱা যেন কিবা এটা কেনা লাগিছে যেন পাইছোঁ তাৰে প্ৰথম নটিচটো অলৰেডি প্ৰকাশ হৈ গৈছে যে জি এন এম নাৰ্ছিঙৰ আণ্ডাৰ গভৰ্ণমেণ্ট হওক প্ৰাইভেট হওক যিটো শ্ৰীমন্তৰ আণ্ডাৰত এণ্ট্ৰেন্স হয় তাৰ ৰিগাৰ্ডিং পষ্টপন নোটিচ প্ৰকাশ কৰি দিছে কাৰণ পষ্টপন নোটিচটো আপোনালোকে বা তোমালোকে হয়তো পঢ়ি চাই কি কাৰণে পষ্টপন কৰিছে আমাৰ অসমৰ অৱস্থা ইমান ভাল নহয় বহুতকেইটা ডিষ্ট্ৰিক্টত ফ্লাড যিটো আমাৰ বানপানীয়ে পূৰা মানে হেৰি কৰি পেলাইছে চ' প্ৰত্যেকটা ডিষ্ট্ৰিক্টৰে যিকেইটা মেডিকেল কলেজ আছে তাত আমাৰ এণ্ট্ৰেন্সৰ ভেনু দিছিলে চ' বহুত কেনেদৰে এটা ডিষ্ট্ৰিক্টৰ পৰা এটা ডিষ্ট্ৰিক্টলৈ যাবলৈ প্ৰব্লেম হৈছে ফ্লাডৰ কাৰণে বানপানীৰ কাৰণে তাৰ কাৰণে আমাৰ যিটো এণ্ট্ৰেন্স পিছুৱাই দিছে তোমালোকে নটিচটো পঢ়িলে গম পাবাই বা যোনসকলে পোৱা নাই এই ওপৰত মই দি দিছোঁ চাবা বা শ্ৰীমন্তৰ অফিচিয়েল ৱেবছাইট চেক কৰা তাতো পাই যাবা আৰু কেতিয়া হ'ব কি কথা নটিচত একো প্ৰকাশ কৰা নাই জাষ্ট ফ্লাডৰ কাৰণে পষ্টপন কৰিছে বুলি দেখাইছে আৰু কেতিয়াকৈ নতুন নটিচ আহিব তাৰো একো দিয়া নাই জাষ্ট কৈছে শ্বৰ্টলি জনাম বুলি কৈছে চ' তোমালোকে শ্ৰীমন্তৰ অফিচিয়েল ৱেবছাইট চেক কৰি থাকিবা যাতে নতুন নটিচ আহি যায় বা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা অহাৰ লগে লগে মই দি দিম বাট এটা বেড নিউজ যে যোৱাবাৰো তেনেকুৱা ফ্লাডৰ কাৰণে পিছুৱাইছিলে তাৰপিছত আকৌ এটা নটিচ আহিছিলে যে কি কাৰণে পিছুৱাইছে কোনো ৰিজন নোহোৱাকৈ পিছুৱাই দিছে তেনেকৈ কৰি কৰি এণ্ট্ৰেন্সৰ পৰা ৰিজাল্টলৈকে এডমিশ্যনলৈকে এবছৰ দিন ষ্টুডেণ্টে ভুগিব লগা হৈছে বহুত প্ৰব্লেম হৈছে চ' এইবাৰো তাৰ নিচিনাকৈ প্ৰথমটো নটিচ প্ৰকাশ কৰি ষ্টুডেণ্টৰ মাজত হাহাকাৰ কৰি দিছে চ' তোমালোকে টেনশ্যন নল'বা যদি যোৱাবাৰৰ কোনোবা ষ্টুডেণ্টৰ চাই আছা সিহঁতে গম পায় কিমানখিনি মানে হেৰি হৈছে কিছুমানে এডমিশ্যন লোৱা নাছিলে ডিগ্ৰী কৰ্চত আৰু কিছুমানে এডমিশ্যন লৈও পিছত দুই তিনিমাহ ক্লাছ কৰি বাদ দিছিলে যে সোনকালে জি এন এমৰ এডমিশ্যন হৈ যাব জি এন এম পঢ়িম বাট এবছৰ দিন বহি থাকিবলগীয়া হৈছে চ' যিসকলে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা পাছ কৰিছে এইবাৰ ডিগ্ৰী এডমিশ্যন লৈ থৈ দিয়া বা যোনে লৈছা ভাল কথা লৈ থৈ দিয়া কেতিয়া কি হৈ যায় একো ক'ব নোৱাৰি কেতিয়াবা পষ্টপন বহুত দেৰিলৈকে কোনো নটিচ নাহে আৰু যিসকলে ভালকৈ পঢ়িছা বা এক্সাম দিম বুলিয়ে ভাবিছা সিহঁতে ভালকৈ প্ৰিপেয়াৰ কৰি থাকা যদি কোনোবাই পঢ়িবলৈ বাকী আছিলে আকৌ ভালকৈ পঢ়া টাইম এতিয়া বহুত আছে কাৰণ কোনো ডেট ফিক্স কৰি দিয়া নাই যে এণ্ট্ৰেন্স হোৱাৰ ডেট ফিক্স কৰি দিয়া নাই যেতিয়াই তেতিয়াই হ'ব পাৰে আৰু যদি তোমালোকে প্ৰাইভেট ইনষ্টিটিউট আমাৰ এচেণ্ট নাৰ্ছিং ইনষ্টিটিউট আমাৰ তেজপুৰত আছে এডমিশ্যন চলি আছে জি এন এম আৰু এ এন এমৰ ডাইৰেক্ট এডমিশ্যন এ এন এমৰ ডাইৰেক্ট এডমিশ্যন হৈ আছে বাট জি এন এমৰ এণ্ট্ৰেন্সৰ ৰিজাল্টৰ পিছত এডমিশ্যন হ'ব বাট তোমালোকে ছিট বুক কৰি থ'ব পাৰা এডমিশ্যন এমাউণ্ট
এডমিশনের ফিজ টু দি সিট বুক কৰি থব পাৰা যদি ভালকে পঢ়িছা 30 মার্কস পাবা বুলি মনত ভাবি লৈছা ইয়াতে এডমিশন লৈ থব পাৰা কাৰণ প্ৰাইভেটত লব হলেও 100ৰ পৰা 5 মার্ক 30 পাবই লাগিব আৰু গভৰ্ণমেণ্টততো 70 প্লাস লাগিব সিট পাব হলে সো এইটো এটা আজি ব্ৰেড নিউজ কাৰণ কেনা লাগি গৈছে ষ্টাৰ্ট হৈ গৈছে লাষ্ট ইয়াৰৰ নিচিনাকে সো তোমালোকে ডিগ্রি এডমিশন লৈ থোৱা যদি কোনোবা এ এন এম ল'ম বুলি ভাবি আছা এ এন এম এডমিশন লৈ থোৱা জি এন এম চিট বুক কৰিম বুলি ভাবি আছা এচেণ্ট আমাৰ তেজপুৰত লৈ লোৱা সো কিবা ৰিগাৰ্ডিং জানিবলগীয়া থাকিলে মোক মেছেজ কৰিবা ইনষ্টা মোৰ ওপৰ আনি এইটো বা ফেচবুক পেজত সো এইটোৱে আছিলে আজিৰ এটা ইম্পৰ্টেণ্ট লগতে বেড নিউজ সো ভিডিঅ'টো চাই কেনে পালা জনাবা নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই বাই টেক কেয়াৰ